এইবার আমার মিশন বসুন্ধরাত জনজাতীয় লোকসকলক 50 বিঘালৈকে আমি মাটি রাখিব অনুমতি দিছো। আজি মই যদি সিলিং আইন আছে মই 50 বিঘা মাটি রাখিব নোৱাৰো। যদি জেনেৰেল মানুহ হয় 7 বিঘাতকৈ চৰকাৰে বেছি মাটি দিব নোৱাৰে। কিন্তু আমি ট্রাইবেল মানুহক এইবার 50 বিঘালৈকে যদি কোনোবা মাটিত বাস কৰি আছে আদি দিনৰ পৰা আমি ৰাখাৰ অনুমতি দিছো। মই এটা আপোনালোকক অনুৰোধ কৰিম, এইবাৰ যাতে নিজৰ মাটিবিলাক আপোনালোকে ৰেগুলাৰাইজ কৰি লয়। 31 মাৰ্চলৈকে মিশন বসুন্ধৰাৰ আবেদনৰ সময় আছে, কোনো জনজাতীয় লোকে যাতে মাটিৰ পত্তা নোহোৱাকৈ নাথাকে। কাৰণ মাটিৰ পত্তা নাথাকিলে আমি সদায় ভাবোঁ আমি ইমান দিনৰ পৰা আছোঁ, কিন্তু সমাজ পৰিৱৰ্তন হৈছে, সমাজক কাগজ লাগে, বেংকত লোন ল'ব কাগজ লাগে, প্রধানমন্ত্রী কৃষক সন্মান নিধি পাবলৈ কাগজৰ মাটিৰ পত্তাৰ নম্বৰটো দিব লাগে। সেইবাবে আপোনালোকে যেন এইবাৰ মিশন বসুন্ধৰাৰ অধীনত সকলোৱে যাতে মাটিৰ বাবে আবেদন কৰে তাৰ বাবে মই আপোনালোকক অনুৰোধ কৰিম, আৰু আমাৰ তিৱা কাউন্সিলকো এই ক্ষেত্ৰত মই সহায় কৰাৰ বাবে অনুৰোধ কৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।